বন্ধুসকলক নতুন তাৰ ভিতৰলৈ আজি আহিছোঁ কামাখ্যালৈ সেইকাৰণে মোৰ লগতো আপোনালোকক কামাখ্যালৈ লৈ যাম বুলি ভাবিছোঁ সেইকাৰণে ভিডিঅ'টো সম্পূৰ্ণলোকে চাওক হেণ্টলৈকে চাওক কি কি ওলায় কি কি দেখা পাক মই যি যি দেখোঁ আপোনালোককো দেখুৱাম সেইকাৰণে মোৰ লগতো আপোনাৰ তাত লৈ যাব খুজিছোঁ মাছত দিনটো লাগিব গ'লে গাইজ কামাখ্যা আহি পাইছোঁ বাছৰ পৰা নামিলোঁ বাছত আহিলোঁ দছটাই ল'লা গেটৰ পৰা আহি পাইছোঁ কামাখ্যা গৈ আছোঁ খোজকাঢ়ি অকণমান দূৰ খোজকাঢ়িব লাগিব অকলা যোৰহাট যাব ऐसा करो सुनो লাইন পাতি আছো ধূপ ধূপ চাকি জ্বলাবলৈ বহুত লাইন আছে বহুত দীঘল লাইন এশ সাতশমান মানুহ আছে কিমান দেৰি হয় ক'ব নোৱাৰো দুঘণ্টা তিনিঘণ্টামান লাগিব চাকি জ্বলাবলৈ গাই যেনে তেনে ইয়াত আহি সোমাই পাইছোঁহি ভিতৰত সোমাইছোঁ অলপ টাইম লাগিব আধা ঘণ্টামান চাই থাকোঁচোন কিমান দেৰি লাগে এঘণ্টামান বহি পেলাই অকণমান দূৰ আৰু আহিছোঁ বেছিটো অহা নাই গৈ পাওঁগৈ নাপায় কেছটো গম নাপায় নাই আকৌ বহিবলগীয়া হয় যে গম নাপাওঁ বহুত লাইন মানুহ আৰু এয়া চাওক কিমান দীঘল লাইন এইফানে হৈ আকৌ বহুত দূৰ ঘূৰিব লাগিব ধূপ জ্বলা ধূপ চূপ জ্বলোৱা মানে চাৰি ঘণ্টা পাঁচ ঘণ্টামান লাগিল চাৰিটামান বাজিব হ'ল তাৰপিছত ফটো চটো মাৰিলোঁ তাৰপিছত বৰসাগ বা আকৌ পালোঁ লগ পালোঁ ফটো চটো কেইখনমান মাৰিলোঁ ভিডিঅ' চিডিঅ' কৰিব নহ'ল ব্লগ চ্লগ লৰালৈ হৈ থাকিলে ফটো দুকপিমান মাৰিলোঁ সেইবাবে লগাই থ'ম বাৰু কামাখ্যাৰ পৰা যাম বুলি ভাবিছোঁ এতিয়া টাইমো হ'ল বহুত টাইম পাঁচটামানে বাজিব হ'ল নেকি সেইকাৰণে যাবলৈ ওলাইছোঁ ইয়াত পাৰ্ক এখন আছে সৰু সুৰা পাৰ্কখন আছে ফটো শ্বুট কৰিবলৈ ভাল হৈছে বান্দৰ এটা আছে
তাদের খরচা আপনার তো আহি পো মানে দেরি হ গল ইয়া রাতি হ গল একানে ভিডিওটো এরাতে সমাপ্ত কইম বলি ভাবিছো আইছো ভিডিও ভাল লাগিছে যে লাইক চেক কইব কমেন্ট সমেন্ট কইব শেয়ার টা কইব কিবা কব কমেন্টত কি কি লাগে কেনকা লাগে আইছো ভিতর ক্যামেরা কইম বলি আইছো ভিতর মেইন মন্দিরত ক্যামেরা এলাও না একানে মন কইব নোয়াইলো